দিল্লী লৈ বারে বারে কিয় যায় অখিল গগৈ? তেও চীন লৈ হে যাব লাগে। তেও তো ভারতকে অসমৰ পৰা বাহিৰত কৰি থৈ দিছে, আকো দিল্লী যায় কিয় হে মিছামিছি? তেওঁ কৈছে অসম চীনৰ ফালে যাব লাগে, তেওঁ বেইজিংতহে যাব লাগে, তেওঁ দিল্লীত কিয় যায়? নাগরিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কৰা অখিল গগৈ কটাক্ষ মন্ত্রী হিমন্ত বিশ্ব শর্মাৰ। হিমন্ত বিশ্বৰ ঘোষণা, নাগরিকত্ব সংশোধনী বিধেয়ক গৃহীত কৰিব বিজেপি দলে। মুখ্যমন্ত্রীর বাসগৃহত অনুষ্ঠিত হওয়া বিজেপির বৈঠকত পুনৰ দৃঢ়তাৰে লোৱা হৈছে এই গুরুত্বপূর্ণ সিদ্ধান্ত। কোর কমিটির বৈঠকত এটিয়ে সিদ্ধান্ত করা হৈছে যে নাগরিকত্ব আইনৰ সপক্ষে জাতি রক্ষাকারী, অসমক রক্ষাকারী এই বিধেয়কখনৰ সপক্ষে ভারতীয় জনতা পার্টি ঠিয় হৈ ৰব। গতিকে জাতি রক্ষাকারী এই বিধেয়কখন পাস হোক, তেনেকুৱা এটা সংকল্প আজি কোর কমিটিত লোৱা হয়। ইপিনে দেওবাৰে আশা সমাৰোহত পুনৰ আক্ৰমণাত্মক ৰূপ ললে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। কংগ্ৰেছ আৰু বহু দল সংগঠনে অসমক অস্থিৰ কৰি ৰাখিব খুজিছে বুলি বিধেয়ক বিৰোধী আন্দোলনকাৰীৰ বিৰুদ্ধে অভিযোগ মুখ্যমন্ত্ৰীৰ। বিজেপিয়ে বিদেশী আনিব বুলি অপপ্ৰচাৰ চলোৱাৰ অভিযোগ মুখ্যমন্ত্ৰীগৰাকীৰ। সংগঠনে নানা ধৰণৰ বিক্ষোভকাৰ ৰচনা কৰিছে, মানুহৰ মাজত বিভ্ৰান্তি সৃষ্টি কৰিছে। এই বিভ্ৰান্তি যাতে জনসাধাৰণ কোনো যুক্তিতে ভুল নাযায়, কোনো 1,90,00,000 মানুহ বিদেশী অসমলৈ নাহে, এজনো নাহে। এইখন চৰকাৰ থকালৈকে কোনো 1,90,00,000 মানুহৰ এজনো অসমত প্ৰৱেশ কৰিব নোৱাৰে। এইখন অসম বৃহত্তৰ অসমীয়া জাতিৰ অসম। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট।